আজিকালি আমি যতই নাযাওঁ কিয় সকলোতে দেখো প্রগতিৰ ছবি রেস্টুরেন্ট শপিং মল গ্রসারি শপ সকলোতে প্রগতিৰ ছবি লাখ লাখ মানুহৰ জীৱন সলনি হৈ গৈছে আৰু ইয়াৰ আঁৰত লুকাই আছে বন্ধন বেংকৰ ভূমিকা চাওক নমস্কার মোৰ নাম প্ৰণীতা দাস ৰূপনী নগৰ হাউচিং কলোনীত মোৰ ঘৰ মোৰ আৰ্থিক অৱস্থা খুবেই বেয়া আছিলে মই চলিবলৈ খুব টান হৈছিলে ল'ৰা দুটা পঢ়া শুনা কৰিবলৈও দিগদাৰ হৈছিলে মই ইফালে সিফালে গৈ দেখিলোঁ বন্ধন বেংকে লোন দি আছে তেতিয়া এখেতসকলৰ ওচৰত গৈ মই 35,000 টকা এটা লোন ল'লোঁ লোন লোৱাৰ পিছত মই খুব কম দিনৰ ভিতৰতে লোনটো মৰাৰ পিছত তেখেতসকলে মোক 1,50,000 টকা এটা দি দিলে তাৰপিছত মই এখন দোকান ল'লোঁ দোকানখনেৰে মোৰ জীৱনত বহুখিনি আগবঢ়াই নিলে ল'ৰা দুটাক মই পাৰ্ফেক্ট কলেজত পঢ়ালোঁ শুনালোঁ আজি মই স্বাৱলম্বী হ'লোঁ দোকানখনেৰে বহুতখিনি আগবাঢ়ি গৈ মই আজি প্ৰায় মোৰ 8,00,000-9,00,000 টকাৰ মাল মই দোকানত আছোঁ কোনো অসুবিধা নোহোৱাকৈ কাষ্টমাৰক মই মালখিনি দিবলৈ পাই দিছিলোঁ বা এতিয়াও মই দিবলৈ পাৰোঁ কোনো অসুবিধা নাপায় সকলোৱে সকলোখিনি মই যোগান ধৰিবলৈ পাৰিছোঁ সেয়া মই বন্ধন বেংকক ধন্যবাদ জনাইছোঁ যে বন্ধন বেংকে মোক বহুতখিনি আগবঢ়াই দিলে আৰু মোক স্বাৱলম্বী কৰিলে আৰু শুনিলেতো ঠিক এই ধৰণে সাধাৰণ মানুহবিলাকৰ সপোনবিলাক আগুৱাই লৈ যোৱাত সহায় কৰি আহিছে বন্ধন বেংকে প্ৰগতিৰ লগত ছন্দ মিলাই আৰু মানুহৰ প্ৰগতি মানেইতো অসমৰ প্ৰগতি নহয় জানো